এই গাইজ, ৱেলকাম বেক টু আনাদাৰ ব্লগ। আৰু আজি একদম পুৰা বহুত দিনৰ মূৰত একোবাৰ আহি গ'লোঁ। চ' বহুত দিন মই ভিডিঅ' দিয়া নাছিলোঁ, কিয় মানে মোৰ পৰীক্ষা চলি আছিলে, এক্সাম চলি আছিলে মোৰ। এসপ্তাহ হ'ল মোৰ এক্সাম চলি থকা, শেষ হ'ল মানে শনিবাৰ মানে শেষ হ'ল চাগে। তাৰপিছত এতিয়া সেইকাৰণে মই ভিডিঅ' নিদিছিলোঁ, আপোনালোকে বেয়া নাপাব ভিডিঅ' নিদিয়াৰ কাৰণে। আৰু আজি আহি গ'লোঁ এটা নতুন একদম পুৰা নেক্সট লেভেল ভিডিঅ', ধামাকা ভিডিঅ' লৈ। আৰু আজি ইমান ৰাতিপুৱাই মই একদম চাইকেলৰ ৰেঞ্চ লৈ আছোঁ, একদম চাইকেলখনো মানে উলিয়াই থৈছোঁ, মানে কিয় ৰাতিপুৱাই মানে আজি আমাৰ খানা আছে, যিহেতু আজি 31 ডিচেম্বৰ, 31 ডিচেম্বৰ আজি মানে বছৰটো শেষ দিন, আৰু সেইকাৰণে আমি এটা খানা খাম আয়োজন কৰিছোঁ দিনতে, ৰাতি নহয় পথাৰত যিহেতু, সেইকাৰণে দিনতে খাম, আপোনালোককো দেখুৱাম। আপোনালোকে চাব ভিডিঅ'টো শেষলৈ, যদি ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব নোৱাৰিব। আৰু এইখন চাওক মানে চাইকেলখনো মই এইটো ঢিলা হৈছে চাওক, এইটো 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 ভাবিছিলোঁ কি একেবাৰে খুলিয়ে দিওঁ নেকি, তাৰপিছত ভাবিলোঁ বেয়া লাগিব চাইকেলখন, সেইকাৰণে মানে কি হ'ল নুখুলিলোঁ। এতিয়া মই টান কৰি দিম এইখিনি, আপোনালোকে চাওক এইটো মানে এইখিনি টান কৰিব লাগিব, আপোনালোকে নিশ্চয় জানেই চাগে আপোনালোকে। চ' এতিয়া মই ভিতৰত যাওঁ, মোৰ গৰিলা টেপতে লৈ আহোঁ, আৰু তাৰপিছত একদম পূৰা ফিক্স চক, এতিয়া নিহিলে আৰু এইখন। তাৰমানে কি হ'ল, এইটো মোৰ ঢিলা হৈ গৈছে, এইটো যোনটো থাকে ন কি বুলি কয় ছাছপেনশ্যন বুলি কয়, ফ্ৰণ্ট ছাছপেনশ্যন, এইটো মোৰ বেয়া হৈছে, সেইকাৰণে মানে একদম চিধা গৈ পেলাই মাডগাৰ্ডত লাগি যায়, সেইকাৰণে হৈ যায় আৰু। তাৰপিছত এতিয়া লাহেকৈ মাংস চাংস আনিব যাম, যিহেতু খানা হয় ৰাতিপুৱা, মানে দিনতে কৰিছোঁতো, ৰাতি নকৰোঁ কাৰণ পথাৰ জেগা অলপমান জানেই চাগে। চ' সেইকাৰণে আমি মানে এতিয়া ৰাতি নকৰোঁ খানাটো, এতিয়া দিনতে কৰিম। তাৰপিছত এই ৰ'দটো চিধা চকুতে আহি পৰিছে, সেইকাৰণে মানে চকুটো ভালকৈ মেলিব পৰা নাই, আৰু চুলিও কাটিলে সেইদিনাখন পৰহি কাটিলোঁ চুলি, তেনেকুৱা হিচাপে মানে ক'ব কমেণ্টত। আৰু এতিয়া যাম মাংস আনিবলৈ, আপোনালোকক দেখুৱাই থাকিম, পূৰা ফুল একদম ধামাকা হ'ব, গান চানো অলপ ডেক চেক মানে বক্স থাকিব আৰু কিবা কিবি, তাৰপিছত ঢোলো বজাম, বেবা বাঁহী চব মানে এনিথিং চব পাব মানে চব বজাম আৰু। আজি একদম পূৰা চাইকেল ৰেডি, কিন্তু চিটটোহে ৰেডি নহয় গাইজ। চ' এইখনে মোৰ চাইকেল, কিনো ক'ম হ'ল এতিয়া, বলকচোন আপোনালোকেও কিনো কৰোঁ, ক'তনো যাওঁ, কিনো মানে কেনেকুৱানো কিনো, মাংস আনো নহয়, ব্ৰইলাৰ আনিম আৰু প্ৰায় 3 কেজিমান আনিম চাগে। তাৰপিছত বলক আৰু, মোৰ মাতটো অলপ চেঞ্চ পাইছে নেকি আপোনালোকে, কিবা এটা মানে ডিঙিত কিবা এটা হৈ আছে মোক, চৰ্দিয়ে নে কিয়ে নে, কালি মানে যোৱাকালি অলপমান বৰষুণ টাইপৰ অলপ পৰিলে আৰু, অলপমান বেছি যোৱা নহয়, অলপ অলপকৈ বৰষুণটো পৰিলে, সেইকাৰণে বৰষুণত তিতিছিলোঁ মানে। চ' সেইকাৰণে চাগে চৰ্দি জ্বৰৰে অলপ কিবা কিবি হ'ব চাগে, বা দিয়ক সেই একো নাই হ'ল নহয় গাইজ। চ' এইখন চাওক মোৰ চাইকেল, আৰু এইফালে যাম মই এনেকৈ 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 চবফালে যাম। এতিয়া আমি যাম টোটেল, আমি খানা খোৱা মানুহ 9টা, আৰু তাৰপিছত আমি মাংস আনিব যাম 4টা, 4জনে মাংস আনিব যাম। তাৰপিছত আপোনালোকে চাই থাকিব ভিডিঅ'টো, তাৰপিছত একদম নেক্সট লেভেল হ'ব, তেওঁলোকে ভিডিঅ' চাই থাকিব, যদি ভাল লাগে লাইক চেণ্ড ছাবস্ক্ৰাইব কৰিব নাপাৰিব, জলদি কৰক লাইক চেণ্ড ছাবস্ক্ৰাইব, জলদি কৰক ছাবস্ক্ৰাইব। আৰু ইউটিউবত লাইভ অহাৰ কথা ভাবি আছোঁ, মই লাইভ আহিম চাগে এইকেইদিনৰ ভিতৰতে, তো আপোনালোকে লাইভ চাব মোৰ ভিডিঅ', আৰু যদি আপোনালোকে মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লওক, মোৰ লাইভ আহিলে তেতিয়া আপোনালোকে বেল মানে বেল চৰি নটিফিকেশ্যন আপোনালোকে সোনকালে পাব, সেইকাৰণে কৈছোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, তেতিয়া মই লাভ আহিলে আপোনালোকে পাই যাব। গাইছ এতিয়া ঘৰৰ পৰা ওলালোঁ, এতিয়া পূৰা জোতা জোতা পিন্ধি লৈছোঁ মানে পথাৰ জেগা, চাইকেল অঁ চাইকেল আছে চৰি, চেণ্ডেলযোৰ পিন্ধিলে কি ঠিক হয় নহয়, আৰে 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 মাৰবাও কি কিয়া চাইকেল। এতিয়া মই যাম এটা লগৰ ঘৰলৈ, তাৰপিছত তাৰ লগত যাম আৰু দুটা লগৰ ঘৰলৈ, উচকে পাত যাওঁগা হামলোক,
মাংস আনিবলে তো মাংস মেইন লৈছোঁ মানে কি হ'ল ৰাতি বাৰীও চাইকেল চলালে অলপমান মানে এই ডিঙিত অলপমান কিবা কিবা হয় মানে সেইকাৰণে মই মাস্ক পিন্ধি লওঁ চাইকেল চলালে তো বলক তো গাইছ এতিয়া আমি ব্ৰইলাৰ লৈ ল'লোঁ এইটো চাওক ইয়াত আছে তো ভাই তোক আজি খাম দেই বেয়া চাই নাপাবি একো একো বেয়া নাপাবি হেৰি ৰাল মোৰ চাইকেলখন লৈ আছে এই টাইম লাগিছে আমি গৈ আছোঁ চিধা চব আমি চাৰিটা আছোঁ মানে মই কৈছোঁ দিছোঁ আপোনালোকক চাৰিটা এক দুই তিনি মই চাৰি তো বলক এতিয়া আমি চিধা ব্ৰইলাৰটো কাটিমগৈ বলক গাইছ সেইটো চাওক মাংস পুৰি লৈছোঁ একদম পূৰা মানে কি মজা লাগিছে তোৰ ক'ত ই ভৰালে মুখত সেইটো মই ভৰোৱা নাই এতিয়ালৈকে সেইটো চাওক আৰু আছে বাৰু পূৰা খাই আছোঁ এতিয়া তো এতিয়া লগ পাইছোঁ চিধা জেগা লগ পাইছোঁ মচলা চচলা দি দিছে একদম পূৰা জ্বলা হৈছে মজা লাগিছে আমাৰ চিংগাৰ ৰখি আছে সিদিনা এইটো আছিল আমাৰ চিংগাৰ নমস্কাৰ কৈ থাকি নমস্কাৰ মোৰ নাম কৌশিক বৰা আৰু এইফালে ৰঙালাও ভাই কাটি আছে এইটো চালা বেলেগ কাম নাই ৰাতিপুৱাৰ পৰা ইয়াত বহি বহি খাই আছে আৰু এইটো এটা ভয় এইটো এটা আছে আমাৰ খালি কাম কৰা নাই খালি বগৰী পোৱাত লাগি আছে কাৰণ এইখিনিতে বগৰী লাগি আছে পূৰা আৰু এইটো এটা আছে বগৰী পাৰি আছে ইফালে আৰু দুটা গৈছে কিবা আনিবলৈ একদম পূৰা পথাৰৰ মাজত এতিয়া এইটো হৈছে ৰাস্তা এইখিনিত আছে দেখিছে চাগে আপোনালোকে জুম কৰি দিছোঁ চাওক এইটো আছে ৰাস্তা তাৰপিছত এইফালে আহি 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 ইয়াত আছে আমাৰ চাইকেলখিনি আৰু তাত আছে খানা চলি আছে তাত এজোপা আছে বহুত ডাঙৰ বগৰী গছ আৰু চাওক একদম পূৰা মোৰ চাইকেলখন আজি অনা নাই গাইছ কাৰণ আজি মানে মোৰ চাইকেলখন অনা নাই তো এইখন চাইকেলতে উঠি আহিছোঁ লগৰটোৰ লগত আৰু এইখন আছে ঠেলা ইয়াত বহুত কিবা কিবি অনা হৈছে আৰু এইফালে এইখনে আৰু পথাৰখন আৰু এইফালে জংঘলৰ মাজে মাজে সোমাই সোমাই এণ্ট্ৰি কৰিলোঁ খানা খোৱা জেগাত এতিয়ালৈকে পানী আহি পোৱা নাছিল মাংস বনাবলৈ পানীয়ে নাছিল সেইকাৰণে এতিয়া পানী আহি পালে এইখিনিত গৰম কেৰাহী আঁতৰাই থ'বলগীয়া হৈছে ও ভাই এতিয়াহে পানী আহিছেচোন এই ভাই কি ক'বা এইফালে মানে একদম পূৰা চলি আছে পাৰ্টি ৰেডি হৈ আছে গাইছ এইফালে আছে ভাজি ভাজি চাজি চব ৰেডি হৈ আছে খালি এইটো হ'বলৈ বাকী আছে এইটো হোৱাৰ পিছত এইফালে আমাৰ আছে সেইবিলাক ৰান্ধনি এইফালে পূৰা জুই ঢালি আছে জুই জুই কি কৰি আছে জ্বলাই জুই জ্বলাই আছে অ' নাই এইটো বহালে চাওক পিঁয়াজ বহাই দিলে একদম পূৰা ইয়াত খালি হৈ গ'ল আৰু এইফালে পৰি গ'ল মজা গাইছ একদম আজি পূৰা মজা হ'ব খাবলৈ এইফালে একদম পূৰা গান গাইছে সেইকাৰণে ক'বলৈ অলপমান অসুবিধা হৈছে
এটা আমার বকন্দ ভাই বনাইছে একদম পুরা নেক্সট লেভেল আজি পুরা খামর ইফালে রেডি হইছে ইফালে ভাত আছে আর গাইজ আজি খানা নহব যেনে পাইছো কারণ যে চারিটা বাজিব এটা এটা মাংস হয়েছে আর খড়ির কমি হয়ে গেছে এটা একদম মানে ইফালে মাইক সাইক লগা একদম পুরা তিনটা বাজি গেল দিয়া গাইজ খানা নহব যেনে পাইছো আজি আর সঙ্গে এটা অলমান খড়ি আনি দিল বারো সেইখিন হয় না নহবা এটা হব বলে কে বরফ সিন চাও এতিয়া আমি কলপাত আনিবলৈ গৈ আছো আমি তিনিটা গৈ আছো কলপাত আনিবলৈ যিহেতু আমি ড্ৰেছ চেছ একো আনা নাই আমি একো আনা নাই এতিয়ালৈকে চ' সেইকাৰণে কলপাত মেইন অসমীয়াৰ কাৰণে কলপাত মেইন সেইকাৰণে আমি কলপাত ক'ৰবাত বিচাৰি হ'লেও কি কৰিম আছে দিয়ক এইখিনিতে আছে এয়া আছে এইপিনে এয়া আছে এইফালেও আছে সেইফালেও আছে য'ত পাওঁ খালি তাতে লৈ আহিম কলপাত আৰু এইফালে কোবাই মানে গান বজা বজা শান্তি দিয়া নাই আমাক সেইকাৰণে আমি ওলাই আহিলোঁ কাণ ঘোলা কৰি দিছে সি কৈ আছে একদম পুৰা এখন ৰেডি হ'ল আৰু এইফালে একদম পুৰা এতিয়া কাটিম আৰু চ' ঔ তাত আছে একদম পুৰা এইফালে ওচৰতে এটা পুখুৰী আছে আৰু এইখিনিতে কলপাত কাটি আছে এতিয়া ই বসন্তই কলপাত গাইজ মাংস হৈ গ'ল আৰু এতিয়া এয়া কি আছো বস্তুটো কি বেঙেনা ফ্ৰাই অঁ বেঙেনা ফ্ৰাই বনি আছে বোলে এইফালে ডুবাই ডুবাই চালা আজি দগৰি খামেয়া এইফালে বছে এইফালে বছে মাংস ক'ত একদম পুৰা মাংস মানে কেনেকুৱা দিছে আমি তিনিটাই মানে এইখিনিও খাম এইখিনিও খাম এইফালে অঁ কৈ যোৱা হে ঐ কেনেকুৱা হৈছে আজি ৰাতিলৈ মই পাহৰিয়ে গৈছো আজি যে গাইজ এইখিনি চাওক মাংস একদম পুৰা এতিয়া বাজি গ'ল প্ৰায় চাৰে চাৰিটা বাজিলে আৰু এইটো চাওক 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 গাইজ কোন কোন চাওক একদম পুৰা দুটাই লাগি আছো নিজৰ বুলি এইখিনি আমাৰ সহায় কৰি দিয়ক সকলোকে হেপী নিউ ইয়াৰৰ শুভেচ্ছা জনাওঁ আরে ভাই এতিয়া আমি বহুত কষ্ট মূৰত ইহঁতক খুৱাই লৈ পেলাই সৰু পোৱালি যে খোৱা ললো তাৰপিছত নিজে এতিয়া খাবলৈ লৈছো এইখন চাওক ধুনীয়াকে ৰেডি হৈছে ইফালেও ৰেডি হৈছে ইফালেও ৰেডি হৈছে এইটোতো খাই হ'লেই এই দুটা আৰম্ভ কৰিছে কিন্তু মই এতিয়ালৈকে আৰম্ভ কৰা নাই মই এতিয়া আৰম্ভ কৰোঁ এইখিনি আছে এইখিনি মই অকলে শেষ কৰিম আজি তেতিয়া একদম পুৰা ভাত চাত খাই ল'লে একদম মানে পেটত জেগাই নাই আৰু এপিচ মাংসও নোসোমায় এনেকুৱা অৱস্থা হৈ গৈছেগে এইটোতো ই বেছি ই চালা 3 কেজি মাংস খায় আৰু জেগা জেগা চব কেনেকুৱা লাগিলে গাইজ চবতকে মাংস খোৱা মানে সেইটো চকটো এইটো আছিলে এইটো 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 কৈ থকাটো গাইজ আমি আজি খানা খাওঁতে গধূলিয়ে হৈ গ'ল চাওক আপোনালোকে এইপিনে চাওক
গধূলি হৈ গ'ল গাইজ ৰাতিপুৱা ঘৰৰ পৰা চাৰে সাতটামান বজাত আমি চাৰে সাতটামান বজাত এই ৰহ ৰাতিপুৱা চাৰে সাতটামানতে আমি ওলাইছিলোঁ তাৰপিছত এতিয়া বাজিছে পাঁচটা বাজিলে আৰু এতিয়া খাই বৈ ল'লোঁ এতিয়া ঢোলটো ইয়াত লৈ আছে মানে এপিছো মাংস নোসোমাই এনেকুৱা হ'ব হৈ গৈছে কি কয় দে বাকীখিনি মই ঘৰত বনাইছো আপোনালোকক চিধা লগ পাইছো ঘৰত আৰু এতিয়া একদম পুৰা খাই ললো পাঁচটা বাজিলে আৰু ৰাতিকে ঘৰত আছে আৰু ৰাতিকে ঘৰত আছে ঘৰটো খাবই নোৱাৰিম চাগে আজি তো গাইজ এতিয়া ৰাতিপুৱা হ'ল আজি হৈছে ফাৰ্ষ্ট জানুৱাৰী এক জানুৱাৰী আজি চ' যোৱাকালিও ভিডিঅ'টো ইমানখিনি এইটো সময়তে মই ষ্টাৰ্ট কৰিছিলোঁ আৰু আজিও এইটো সময়তে ষ্টাৰ্ট কৰিলোঁ তাৰ ষ্টাৰ্ট নহয় শেষ কৰিম আৰু প্ৰায় চৌব্বিছ ঘণ্টা কৰিছোঁ আৰু হয় নহয় এতিয়া কিনো ক'ম চ' এইটো আছিল মোৰ 2021 চনৰ 2021ৰ মোৰ এইটো লাষ্ট ভিডিঅ' আছিল চ' ভিডিঅ' চাই কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাব আৰু আপোনালোকে এনেকৈ মৰম দি যাব আৰু এতিয়া মই এটা কথা ভাবিছোঁ যে এইটো জানুৱাৰী আজিৰ পৰা ডেইলি ব্লগ ষ্টাৰ্ট কৰি দিওঁ তাৰপিছত কৰিম আৰু নহয় আৰু এতিয়া কিনো ক'ম গ'ল আৰু বছৰটো বিদায় দিলোঁ ভালকৈ আৰু খানাখিনি কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব একদম মানে ৰাতি হৈ গ'ল আমাৰ আহোঁতে সেইকাৰণে ৰাতি মই ভিডিঅ'টো বনাব নোৱাৰিলোঁ পাঁচটাত ভাত খাইছোঁ গাইছ এবাৰ ভাবক আপোনালোকে পাঁচটাত ভাত খাইছোঁ চ' সেইকাৰণে অলপমান দেৰি হৈ গ'ল চ' ভিডিঅ' চাই কেনেকুৱা যদি ভাল লাগে লাইক চেনেল ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চ' থেংক ইউ ছ' মাছ ফৰ ৱাচিং বাই